আমি মানে খবর এটা খবর পাই ইয়াত আহি চালু কোনখিনি গাঁও বিহুদিয়া হানানগরত মানে সারৰ কারখানা ডুপ্লিকেট সারৰ কারখানা নিমকৰ লগত কালাৰ মিহলাই এই মিৰাটো পটাল বনাই আছে আৰু মানে আৰু কিবা বনাই আছে নেকি ইয়াত কি কি পালা আহি কি বস্তা সাৰ পাইছে ইয়াত হেৰি আছে এই মিৰাটো পটাচ পালোঁ আৰু নিমখ পালোঁ 71 বস্তা আৰু আধা মাটিত বনোৱা বনাই আছে মেকিং কৰি আছে যে সেই মেকিং বস্তুখিনিয়ে পালোঁ ইয়াত ৰঙৰ বাল্টি আছে বহুতকেইটা মানে সাৰ বনোৱাৰ যিটো মেকিং হেৰি লাগে এইটো কিমান দিনৰ পৰা কৰি আছে গম পাইছেনে এনেই মানুহজন নাই ঘৰত কিন্তু তেওঁৰ কৰ্মচাৰী সকলে সকলে 4-5 দিনৰ পৰা বনাই আছে বুলি একচুৱেলি কথাটো সঁচা নহয় 4-5 দিনৰ পৰা ইমানে এতিয়া মস্ত কাৰবাৰ কৰিব নোৱাৰে এইটো আগৰ পৰাই কৰি আছে চাগে আপনার